ৰহাৰ পৰা আমাৰ ঘৰলৈ যাবলৈ ওলাইছোঁ। চ' ৰহাৰ নতুন এখন দোকানত সোমাই কিবা কিবি লৈ লৈছোঁ ঘৰলৈ বুলি। মই দৃষ্টিবিয়া পাতৰ আপোনালোকে মুডোজ ব্লগৰ ছাবস্ক্ৰাইব কৰিব, বেল আইকন দবাব, লাইক কৰিব আৰু মোৰ চেনেলটোকো আপোনালোকে। তোমাৰ চেনেল আছে? কি চেনেল? দৃষ্টিবিয়া ৱৰ্ল্ডত আপোনালোকে বা প্ৰমোশ্যন কৰিব জানিছে নিজে। ডাঙৰকে কোৱা, চাউণ্ড নুশুনিব। উগিছে, ফুল ফুলিছে, ফুল উগে নেকি? তোমাৰ হেৰিকেইটা ক'ত গ'ল? চিকুমিকো ঢুকাল নেকি? কেনেকৈ মৰিলে? আজি ইয়াৰ ঘৰত ডিনাৰ চিকেন আৰু পোলাও। একদম এছাইনমেণ্ট লিখি লিখি ধূপ উঠি গ'ল আঙুলি দেখুৱাইছোঁ। দিনটো একচুৱেলি দেখুৱাবলৈ পাৰাই নাই, মানে মনে যোৱা নাই। দেখোঁতে কমফৰ্ম লাগিছে, কিন্তু কিমান বহুত আছে, একেদিনাই লিখা যায়। মানে জমা দিব লাগিব, সেইকাৰণে সোনদিনৰ পৰা মানে উঠিছোঁ, চকুটোকো সোমাই আছে, মোৰ বহুত কষ্ট। মাধৱদেৱৰ তিথিৰ নাৰিকল ৰুকিলোঁ, প্ৰসাদৰ যোগাৰ কৰি আছোঁ। মই তেতিয়াৰ পৰা লিখিয়ে আছোঁ কালিৰ পৰা, মানে ইমানখিনি খোৱাৰ পৰা যোগাৰ দি আছে, গৰম পানী চাহ লিখি থাকোঁ। ধুনুৰ জ্বৰ হৈছে, জ্বৰ জ্বৰ ভাল পাইছানে? কেনেকৈ পালা? প্ৰসাদ খাই জ্বৰ ভাল হৈ গ'ল? নমু নমুৱে ভাল কৰিলে নেকি? কিবা এটা কোৱাচোন আমাৰ চেনেলটোক। নহয় হাতখন আকৌ ধুব যাব লাগিব যে। ধুনু, মই বনোৱা প্ৰসাদ কেনেকুৱা আছে? বেয়া। কলেজ পালোহি আৰু কলেজ অফিচত এই জমা দিব লাগে, এই যে এছাইনমেণ্টছ লিখি আছিলোঁ, মাই গড, এয়া এনেকুৱা এখনহে, এনেকুৱা পাঁচখন জমা দিছোঁ। গতিকে একদম ইমান কষ্ট কৰি লিখিলোঁ আৰু কলেজ আহিছোঁ জমা দিবলৈ, আৰু ফাইনেলি মই ছিক্স ছেমৰ এডমিশ্যনো লওঁ। বহুত সকলো এডমিশ্যন ল'লেই, মই আহিব পৰা নাছিলোঁ, আৰু মোৰ পৰা ফাইন চাইন এতিয়া লয় নলয় সুধি লওঁ, ল'বই চাগে, চাই লওঁ ৰ'ব। ডেভেলপ হ'ল কলেজখন আমাৰ, এইফালে বিল্ডিংছ বনাই আছে, নতুন নতুনকৈ হৈ আছে। মৰিগাঁও ল' কলেজখন একদম জাকত জিলিকা হৈ যাব। আমি ইমানখিনি সুবিধা নাপালোঁ, কিন্তু পিছৰ জেনেৰেশ্যনখিনিয়ে, পিছৰ মানে জুনিয়ৰ্ছখিনিয়ে ধুনীয়া সুবিধা পাব, একদম মজাকৈ। গতিকে কলেজত জমা দিলোঁ যে যাওঁ। এইজনী কলেজৰ বাইদেউজনী আছে অ' বাইদেউ, বা কি খবৰ? হেই হা ভাল বলক লম্বুদা, কি খবৰ? ভাল, ঠিক আছে। আমালৈ মনত পৰে নপৰে? কিয় নপৰে, এই সদায় চিৰিয়েলখন চাওঁ ন। ক'ত যায় এতিয়া? এই লাইব্ৰেৰী বাইদেউ, ক'ত যোৱা? লগ পাই আছোঁ, ক'ৰবাত যাওঁ আৰু এতিয়া। আমি আহিছোঁ বুলিয়ে কাষৰ বৌহঁতে বা সঞ্জীৱহঁতৰ ঘৰৰ মানুহখিনি মিলি এটা খানা আয়োজন কৰিলে, এই বাইদেউ মোবাইল দিবাত ব্যস্ত। এয়া গোটেই হাঁহৰ মাংস মানে দালি বনাই আছোঁ, ৰেডি গোটেইখিনি মিলাই কৰিছে আৰু। মাজে একদম দালি খাই কেনেকুৱা মজা লাগে, তাতে আজি বৰষুণ, দপদপীয়া বৰষুণ দি আছে। এনেও খানা খালে বৰষুণ পৰেই, সেই দেখিছে মছলা পিচি আছে, এইফালে দপদপীয়া বৰষুণ দি আছে, আৰু মই পুলৰ লগত অলপ দুষ্টামি কৰি আছোঁ। এভৰিৱান, আজি একদম খাদ্যৰ সম্ভাৰ হৈছে, খাদ্যপথে মই পাই গ'লোঁ, একদম খাদ্যমন্ত্ৰী খাদ্য কথা পাই গ'লে। ঘুগুনি ইভিনিং নাস্তা, ঘুগুনি আৰু এইফালে কি আছে, ঘুগুনি জ্বলা নিদিয়া নেকি, লগতে কেঁচা পিঁয়াজ আৰু কি আছে, আমাৰ যেন টিকলি আজি ষ্টাইল কৰি আছে, মোৰ মেকআপ বক্সৰ পৰা নিজে মেকআপ খুলি লৈ পিনে চকু চাওঁ, চকুটো মুঠি দেখাই দিয়া, নিজে সানি কৰি লগাই ৰেডি, লিপষ্টিক লগাইছিলে, খাই কৰি শেষ। আৰু তোমাৰ লগত ঘুগুনি লগত কি আছে? আৰু লগত কি আছে আজি? স্পেচিয়েল গৰমা গৰম পৰঠা আৰু ঘুগুনি,
একদম খাদ্য মন্ত্রী পিছফালে মজিয়াত বহি লয়। এজনী ছোৱালীও খাব। তোমার নামটো কৈ দিয়া, তোমার নামটো কৈ দিয়া। দৃষ্টিপিয়া পাটৰ, তুমি কি খাবাই দিয়া? আমি খাই লওঁ। কব পাৰ নাই মজা বাপৰে। ৰাতিপুৱা একদম খালী পেটে মানে লাল চাহ একাপ আৰু বিস্কুট এখন খাই আহিলোঁ। চব বহুত ভোক লাগিল। ইয়াতে আমি ৰৈ মানে খাওঁ আৰু চন্দ্ৰপুৰ ফালে আহিলে চাইছে যদি গম পাব আমি এইখন চুইট কৰ্ণাৰত আমি মিঠাই কিবা কিনিমে। অঁ মানে গোলা, স্পেচিয়েলি গোলা। আৰু এতিয়া ঘৰ ৰুমটোত অকণমান ধৰ লেতেৰা হৈ আছে ন, এপা চাফা কৰি লোৱালে পেটৰ নাড়ী ডাল ডাল হ'ব। ফ্ৰেছ ব্ৰেড আহিছে আৰু গোলা গোলা দুটা ইয়াত খাইছোঁ আৰু দুটা ঘৰলৈ বান্ধিছোঁ পেটটো ঠাণ্ডা পেলাবৰ কাৰণে। তাৰপিছতহে ভাত বনাব লাগিব। একদম ৰ'দত কলা মেলা পৰি আহিলোঁ দেই, কপালখন বিশেষকৈ এইফালেতো মাস্ক আছিল। আৰু একদম আহি পাই গোটেই ৰুম চাফা কৰিলোঁ, 9-10 দিন যিহেতু নাছিলোঁ। তাৰপিছত ভাত পানী বনাই খালোঁ আৰু ঘৰৰ পৰা কেঁচা তামোল আনিলে কাটিবলৈ প্ৰব্লেম হয়, চ' এইটো চুপাৰি ঘৰতে মায়ে কৰা আনিলোঁ। আৰু লগতে পাণ আনিছোঁ একদম ঠাৰিৰ সৈতে। ঠাৰিকেইডাল ক'ত আছে? ঠাৰিৰ সৈতে পাণ খাই কোনে কোনে ভাল পায় কমেণ্ট কৰি জনাবচোন। এনেকৈ ঠাৰিৰ সৈতে খালে বেছি সময় যায় ন, খুব ভাল লাগে। আৰু ঘৰৰ পৰা কিবা এটা স্পেচিয়েল বস্তু আনিছোঁ, ৰেডৰ বাবে দেখুৱাইছোঁ। এইটো দেখুৱাই দিয়াচোন খুলিবলৈ। কলপাতত মেৰুৱা হৈ আছে, আইডিয়া কৰকচোন কি হয়। দেখুৱামি এতিয়া গমেই পাই যাব আপোনালোকে। এনেকৈ খাই নেখাই সৰিয়হ যে, সৰিয়হটো কিবা বটি পেলাই বনায় আৰু খৰিচা নহয় হেৰি, আমি বেহুৱা বুলি কওঁ, বেহুৱা বুলি কওঁ। খুব ভাল লাগে খাই। এতিয়া খাবলগীয়া হোৱা নাই, তিনিদিনমান থৈ দিব লাগে এনেকৈ কলপাতত মেৰিয়ে। তুমি ফ্ৰিজত থৈছা? ফ্ৰিজত থ'ব নালাগে আচলতে, অঁ বাহিৰতে উলিয়াই থৈ দিওঁ। আৰু এইবিলাক গাৰু চাৰু ৰ'দত দিছোঁ, আহি পাই কাপোৰ চাপোৰ ধুলোঁ। ভাত খাই এফালে যদি তামোল মাৰি দিয়া, চুপাৰি, তামোল, পাণ, পাণৰ ঠাৰি, ই আকৌ তামোলৰ লগত পাণ নাখায়। খালি চুপাৰিখন চুবাই থাকোঁ এনেই আৰু ন, উপায় নাই। কিন্তু কেতিয়াবা মন যায় একদম ধুনীয়াকৈ, স্পেচিয়েলি মাছ খালে খুব মন যায়। স্পেচিয়েলি মাছ খালে মন যায়, কিন্তু ঘৰত যদি জুতি জুতি লগাই যদি ধুনীয়াকৈ বনাই দিয়ে, মানে ঠিক কৰি দিয়ে, মানে তামোল পাণ একদম ধুনীয়াকৈ চূণ অকণমান খান্দি মুখত ৰঙা হৈ যায়। তাকে জোপাখন চাই থাকোঁ আইলাত কেনেকৈ ৰঙা হৈছে। চাওকচোন, মায়ে গাখীৰ দি পঠাইছিলে গৰু গাখীৰ, দৈ হৈ গ'লগৈ, ফাটি গ'লগৈ আনোতে আনোতে ৰ'দতে। ভালেই হ'ল গৰু গাখীৰ, যিয়ে নহওক দৈ খাব পাৰিম।